আপোনালোকৰ বহুতেই বৰ্তমান যি স্তৰত আছে তাৰ পৰা নিজকে উন্নত এটা স্তৰত লৈ যাব বিচাৰে, কিন্তু সেই দিশে নিজকে আগুৱাই নিয়াত বহু সময়ত সফল হ'ব নোৱাৰে। ইয়াৰ প্ৰধান কাৰণটো হৈছে যে মানুহে পৰিৱৰ্তন ভয় কৰে। অনিশ্চয়তাৰ সন্মুখীন হোৱাৰ লগে লগে ভয়ৰ এলাৰ্মটো বাজি উঠে আৰু তেওঁ নিজৰ সপোনৰ দিশে গতি কৰিবলৈ যি পদক্ষেপ ল'ব লাগিছিলে সেই পদক্ষেপ ল'ব নোৱাৰে আৰু তাতে থমকি ৰয়। আপোনাৰ লগতো যদি তেনেকুৱা হৈছে মোক কমেণ্টৰ জৰিয়তে জনাব। বহু সময়ত স্পষ্ট আৰু নিৰ্দিষ্ট লক্ষ্য নিৰ্ধাৰণ কৰিব নোৱাৰাৰ ফলতো উন্নতি কৰাটো কঠিন হৈ পৰে। বহুতে সঁচা অৰ্থত কি ভাল পায় আৰু নিজৰ জীৱনটো কোন দিশে লৈ যাব বিচাৰে সঠিকভাৱে নিৰ্ধাৰণ কৰিব নোৱাৰাৰ ফলতো দিশহাৰা অনুভৱ কৰে আৰু তেখেতৰ বৰ্তমান অৱস্থাৰ পৰা নিজকে উন্নত এটা স্তৰত লৈ যোৱাত ব্যৰ্থ হয়। নিজৰ সামৰ্থ্যক লৈ সন্দেহ কৰাৰ কাৰণেও বহুতে উন্নতিৰ দিশত সক্ৰিয় পদক্ষেপ লোৱাৰ পৰা পিছপৰি থাকে। এই প্ৰত্যাহ্বানসমূহৰ সৈতে মোকাবিলা কৰিবলৈ আপুনি প্ৰথমে মন বান্ধিব লাগিব। আপোনাৰ মনৰ ভিতৰত ঐশ্বৰিক শক্তি আছে যে সেই কথা আপুনি উপলব্ধি কৰিব লাগিব আৰু এই মনোবল ৰাখি যেতিয়া প্ৰচেষ্টা অব্যাহত ৰাখে আপুনি নিজৰ জীৱনটো সলনি কৰাৰ দায়িত্ব গুৰুত্ব সহকাৰে লয় আৰু আপুনি উন্নতিৰ দিশে আগুৱাই নিশ্চয় যাব পাৰে তেতিয়া।